বিষয়ক উপস্থিত আমাৰ মুৰব্বী চাহেবান আইমাতৃসকল, সন্মানীয় যুৱক বন্ধুসকল, আজি যিটো দুৰ্ভাগ্যজনক ঘটনা হ'ল আৰু আজি আমি যিটো বুজি পালোঁ আশিকুলৰ ঘৰত আহি ইয়াত যিখিনি কথা তেখেতৰ পিতৃ মাতৃ তেওঁৰ পৰিয়ালৰ পৰা শুনা পালোঁ এটা পূৰ্ব পৰিকল্পিত আছিল আৰু যিটো ঘটনা আজি হ'ল আশিকুলে ইয়াত আশিকুলক লৈ আনোতে তদন্তৰ নামত তেওঁক ইয়াত ঘৰতে মাৰপিট কৰিছিল, তেওঁৰ পিতৃ মাতৃৰ সন্মুখতে তেওঁৰ মুখেৰে তেজ ওলাই গৈছিল, তেওঁ আৰক্ষীৰ মাৰ খাই ইয়াত ঢলি পৰিছিল। তাৰপিছত যেতিয়া আশিকুলৰ মাতৃয়ে কান্দা কাটা কৰি আছিল আৰু আৰক্ষীক বাৰে বাৰে অনুৰোধ কৰিছিল তেওঁৰ পুত্ৰক নামাৰিবলৈ, তেতিয়া ধমকি দিছিল আৰক্ষী বিষয়া কোনোবাই, ধমকি দিছিল, কৈছিল তোৰ পুতেকক আমি আৰু মাৰিম, চকু উঠাই পেলাম, ৰাতিপুৱা মৃত্যুৰ খবৰ পাবি, তোৰ ল'ৰা মৰি যোৱাৰ খবৰ পাবি। এই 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 কথাবিলাক যদি কৈ গৈছিল নিশ্চয় এইটো এটা পূৰ্ব পৰিকল্পিত আছিল। আৰু আশিকুল যে মৰিব ৰাতি পুলিচে আৰক্ষীয়ে আগতীয়াকৈ জানিছিল হয়তো, আৰু ইয়াত আহি পেলাই তেওঁলোকে পিষ্টলৰ নামত যিবিলাক নাটক কৰিলে, সৰু ল'ৰা বা তেওঁৰ পৰিয়ালৰ পৰা যিবিলাক আমি গম পালোঁ তেওঁলোকে লগত লৈ আহি যেনেকৈ, অৰ্থাৎ আশিকুলক মৃত্যুৰ আগতে তেওঁক এটা দাগীয় অপৰাধী হিচাপে প্ৰতিষ্ঠা কৰিবলৈ আৰক্ষীয়ে মানে তেওঁলোকে কিছুমান প্ৰমাণ এনেকুৱা দিব বিচাৰিছিল, এনেকুৱা নাটক কৰিছিল যাতে তেওঁৰ মৃত্যুৰ পিছত সমগ্ৰ অসমত বিষয়টো লৈ বিতৰ্ক নহয়, তেওঁক এটা দাগী অপৰাধী হিচাপে প্ৰতিষ্ঠা কৰিব লাগে। সেইকাৰণেই ইয়াত পিষ্টল লৈ অহা আৰু অন্যান্য ঘটনাবিলাক তেওঁলোকে নাটকবিলাক কৰিছিল। আজি আশিকুল মৃত্যু হ'ল, তেওঁ যদি থানা জৰুৱত জড়িত আছিল তেওঁ নিজে আত্মসমৰ্পণ কৰিছিল আৰু তেওঁৰ পিতৃ মাতৃয়েও তেওঁক কৈছিল তুমি আত্মসমৰ্পণ কৰা, আইনৰ গণ্ডিত তোমাৰ যি বিচাৰ হয়, তেওঁ কৈছিল মই আইনৰ গণ্ডিত যি বিচাৰ হয় মই মানি ল'ম। তেওঁ স্বেচ্ছাই গৈ আত্মসমৰ্পণ কৰিছিল আৰু যদি তেওঁক যদি জেল হাজোতত নিক্ষেপ কৰিলে হয়, আদালতে তেওঁক দোষী হিচাপে যি বিচাৰ কৰিলে হয় আমি ৱেলকাম কৰিলোঁ হয়। বিচাৰ আৰক্ষীয়ে কৰিব নোৱাৰে, বিচাৰৰ কাৰণে চৰকাৰে কোটি কোটি টকা খৰচ কৰি আইন আদালত বনাইছে, তাত মেজিষ্ট্ৰেট, জজ, হাকিম তেওঁলোকক নিযুক্তি দিছে, হাজাৰ হাজাৰ কোটি টকা প্ৰত্যেক মাহত খৰচ হৈ আছে এই আইন ব্যৱস্থাৰ কাৰণে চৰকাৰে নিযুক্তি দিছে। আৰক্ষীক বিচাৰ কৰিবলৈ দিয়া নাই, আৰক্ষীক আইনমতে কাম কৰিবলৈ, আইন এক্সিকিউট কৰিবলৈ, পালন কৰিবলৈ আৰক্ষীক দিয়া হৈছে। আৰু বিচাৰ ন্যায় ব্যৱস্থাৰ কাৰণে ন্যায় ব্যৱস্থাৰ কাৰণে আদালত, গতিকে আমি এইখন অসমত বৰ্তমান যি আৰম্ভ হৈছে আমি তাৰ তীব্ৰ গৰিহণা দিছোঁ, প্ৰতিবাদ কৰিছোঁ। আৰু এটা কথা আমি দেখা পাইছোঁ সদায়েই, যেতিয়া চৰকাৰ কিবা এটা চৰকাৰৰ কেলেংকাৰী দুৰ্নীতি যেতিয়া সন্মুখলৈ আহে তেতিয়াই চৰকাৰে মানে ইয়াত এনেধৰণৰ কিবা কাম কৰে, কোনোবা নহয় কোনোবা মুছলমান বলিৰ কথা সাজিব লাগে। যেতিয়া হিতেশ্বৰ শইকীয়া মুখ্যমন্ত্ৰী আছিল, হিতেশ্বৰ শইকীয়াৰ দিনত যেতিয়া জলসিঞ্চন কেলেংকাৰী এটা উদঘাটন হৈছিল, লগে লগে তেতিয়া হাপাচাৰা চালাবিলাক তাত বিটিএডিত তাত সংখ্যালঘু লোকৰ ওপৰত আক্ৰমণ হৈছিল, তাত সাতশ একচল্লিছজন সংখ্যালঘুক হত্যা কৰা হৈছিল, তেওঁলোকক এটা স্কুল ঘৰৰ ভিতৰত আবদ্ধ কৰি চাৰিওফালৰ পৰা গুলী কৰিছিল আৰু সমগ্ৰ অসমত সেইটো নিউজ হৈছিল হিতেশ্বৰ শইকীয়াৰ জলসিঞ্চন কেলেংকাৰী তল পৰি গৈছিল। যেতিয়া প্ৰফুল্ল মহন্তৰ দিনত যেতিয়া এল অ' চি কেলেংকাৰী সমগ্ৰ অসমত তোলপা লাগিছিল, তেতিয়া প্ৰফুল্ল মহন্ত চৰকাৰে পল্টন বজাৰ ৰেল ষ্টেচনৰ পৰা উত্তৰ প্ৰদেশৰ পৰা এটা তবলিগ জমাতৰ 10জন তবলিগ জমাতৰ জমাতীসকলক ধৰি তেওঁলোকে কৰায়ত্ব কৰি পেলাই কৈছিল পাকিস্তানৰ ISI এজেণ্ট ধৰা পৰিছে, পাকিস্তানৰ চোৰাংচোৱা জেহাদী ধৰা পৰিছে, জেহাদী চোৰাংচোৱা মাষ্টাৰ মাইণ্ড ধৰা পৰিছে। আৰু কেইবাদিনলৈকে অসমৰ সকলো টিভি চেনেল, বাতৰি কাকতত সেই 10জন জেহাদী চোৰাংচোৱা আৰু পাকিস্তানৰ ISI এই বাতৰিবিলাকেই বাজি আছিল হিতেশ্বৰ শইকীয়াৰ জলসিঞ্চন কেলেংকাৰী তল পৰি গৈছিল। তাৰপিছত এই তবলিগ জমাতৰ তাত এজন অন্ধ হাফিজ আছিল, তবলিগ জমাতৰ 4জন হাফিজ আছিল, এজন অন্ধ আছিল, 9 বছৰ বিনা বিচাৰে তেওঁলোকে গুৱাহাটী কাৰাগাৰত বন্দী হৈ থাকি শেষলৈকে তেওঁলোক পাকিস্তানৰ চোৰাংচোৱা বুলি এটা প্ৰমাণ আৰক্ষীয়ে দিব নোৱাৰিলে 9 বছৰ পিছত গুৱাহাটী উচ্চ ন্যায়ালয়ে তেওঁলোকক ৰেহাই কৰি দিলে, তেওঁলোক নিৰ্দোষী, তেওঁলোক কোনো সন্ত্ৰাসবাদী সংগঠনৰ লগত নাই। কিন্তু সেই তবলিগ জমাতৰ 10জন লোক 9 বছৰ বিনা দোষত বিনা বিচাৰত তেওঁলোকে জেল খাটি যাব লগা হ'ল, তেওঁলোকৰ জীৱনৰ 9টা বছৰ
নষ্ট হল আক যেতিয়া হিতেশ শইকীয়া যেতিয়া আক 91 মুখ্যমন্ত্রী হই মুখ্যমন্ত্রী হল তার পিছত তেওর আরো এটা কিবা রেভিনিউর ভয়ঙ্কর কেলেঙ্কারি সংগঠিত হৈছিল তেতিয়া কিন্তু আক এই অসমত এনে ধৰণৰ কিছুমান বাতৰি তেও বারে বারে প্রচার কৰিছিল যে অসমত ভয়াবহ সন্ত্রাসবাদী সংগঠনৰ কুচকাওয়াজ চলিছে পাকিস্তানী জেহাদী সন্ত্রাসবাদী এনে ধৰণৰ কিছুমান বাতৰি প্রচার কৰিছিল আৰু এটা গণহত্যা সৃষ্টি কৰিছিল মুছলমানৰ ওপৰত যাতে তেওঁৰ সেই কেলেংকাৰী বাতৰিটো তল পৰে